নমস্কাৰ আপুনি সাবলৈ আৰম্ভ কৰিছে নিউজ ফাইভ অসম ভাৰতৰ পাছত এইবাৰ আমেৰিকাত নিষিদ্ধ হ'ল জনপ্ৰিয় এপ টিকটক টিকটক নিষিদ্ধকৰণৰ আদেশ দিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে টিকটক নিষিদ্ধকৰণৰ আদেশত হস্তাক্ষৰ কৰিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে আৰু ইতিমধ্যে 59টা এপছ নিষিদ্ধ কৰিছে ভাৰত চৰকাৰে আৰু এইবাৰ আমেৰিকাতো নিষিদ্ধ হ'ব যুৱ প্ৰজন্মৰ মাজত অধিক জনপ্ৰিয় হোৱা এপ টিকটক ইতিমধ্যে টিকটকৰ সৈতে সকলো লেনদেন বন্ধ কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে আৰু টিকটকৰ স্বত্বাধিকাৰী বাইটডেন্সৰ সৈতে লেনদেনৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে 45 দিনৰ ভিতৰতে এই নিৰ্দেশনা কাৰ্যকৰী হ'ব বুলি জনাইছে টিকটকৰ লগতে আন এটা চীনা এপ উইচাটৰ ওপৰতো নিষেধাজ্ঞা জাৰি কৰা হৈছে আৰু গোপন তথ্য সৰবৰাহৰ অভিযোগ টিকটক প্ৰতিষ্ঠানৰ বিৰুদ্ধে পূৰ্বতেও টিকটক নিষিদ্ধ কৰাৰ ইংগিত দিছিল ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে আমি পুনৰবাৰ জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো ভাৰতৰ পাছতে এইবাৰ আমেৰিকাত নিষিদ্ধ হ'ব ওলাইছে জনপ্ৰিয় এপ টিকটক আৰু টিকটক নিষিদ্ধকৰণৰ আদেশ দিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে টিকটক নিষিদ্ধকৰণৰ আদেশত হস্তাক্ষৰ কৰিছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে ইতিমধ্যে 59টা এপছ নিষিদ্ধ কৰিছিল ভাৰত চৰকাৰে আৰু এইবাৰ আমেৰিকাতো নিষিদ্ধ হ'ব যুৱ প্ৰজন্মৰ মাজত অধিক জনপ্ৰিয় হোৱা এপ টিকটক